নমস্কাৰ সকলোকে আপোনালোক সকলোকে ডাবল ক্লিক বাই এছচিৰ প্ৰথমটি অধ্যায়ৰ তৃতীয় খণ্ডলৈ স্বাগত জনাইছোঁ আজি আমি শিকিবলৈ গৈ থকা টুলছটো হৈছে এডিটিং গ্ৰুপ টুলছ ইয়াতে আমি ফাইণ্ড এণ্ড ৰিপ্লেচ আৰু লগতে ফৰমেট পেইণ্টাৰ শিকিম গতিকে আহক আৰম্ভ কৰোঁ এই ডকুমেন্টছটোৰ পৰা মই কিবা ওয়াৰ্ড এটা ফাইণ্ড কৰিব বিচাৰিছোঁ যিকোনো ওয়াৰ্ডৰ মানে ওয়াৰ্ড ডকুমেন্টছত যদি আপুনি শব্দ এটা ফাইণ্ড কৰিব বিচাৰে বা সাৰ্চ কৰিব বিচাৰে তেতিয়া হলে হোম টেবত ফাইণ্ড আৰু ৰিপ্লেচ অপচন আছে এডিটিং টুল গ্ৰুপছত তাতে আপুনি বিচাৰিবলৈ হলে ফাইণ্ড অপচনত ক্লিক কৰিব লগে লগে আপোনাৰ আগত এনেকে ডায়লগ বক্স এটা ওলাই আহিব ইয়াতে ফাইণ্ড হোৱাট অপচনত আপোনালোকে সেই পাৰ্টিকুলাৰ ওয়াৰ্ডটো টাইপ কৰি দিব আৰু লগে লগে ফাইণ্ড নেক্সট কৰি এটাটাকে বিচাৰিব পাৰে অথবা আপোনালোকে ৰিডিং হাইলাইট অপচনত ক্লিক কৰি হাইলাইট অল কৰিলেও আপোনাৰ ডকুমেন্টছত থকা সেই শব্দটো নিৰ্দিষ্ট শব্দটো সকলোবোৰ হাইলাইট হৈ যাব এতিয়া শব্দই হাইলাইটৰ যদি আপোনাক অতৰাব হয় তেতিয়াহলে পুনৰ ফাইণ্ড টুলত ক্লিক কৰিব ৰিডিং হাইলাইট অপচনৰ তলত ক্লিয়াৰ হাইলাইটিং অপচন আছে এটো ক্লিক কৰি দিব সকলোবোৰ আঁতৰি দিব এতিয়া আমাৰ নেক্সট স্টেপ নেক্সট টুলটো হৈছে ৰিপ্লেচ এই ডকুমেন্টছৰ পৰা কিবা ওয়াৰ্ডক আপুনি ৰিপ্লেচ কৰিবলৈ হলে ৰিপ্লেচ টুলত যাব আৰু ফাইণ্ড হোৱাট অপচনত গৈ সেই শব্দটো লিখি দিব লগতে ৰিপ্লেচ উইথ নতুন কাৰ লগত ৰিপ্লেচ কৰিব বিচাৰিছে সেই ওয়াৰ্ডটো ইয়াত নেক্সট ৰিপ্লেচ উইথ অপচনত টাইপ কৰি দিব এনেদৰে আৰু ৰিপ্লেচ কৰিলে এটাটাকে হ'ব অকলো একেলগে ৰিপ্লেচ কৰিবলৈ হলে ৰিপ্লেচ অল কৰিব তো দেখা পাব যিমান কেটা আছে গুটেখিনি ৰিপ্লেচ হৈ গৈছে দেখিছেনে এতিয়া আমি যত মেইন আছিলে সব প্ৰাইমাৰী হৈ গ'ল তো নেক্সট আমি যাও শিকিবলৈ গৈ থকা টুলছটো হৈছে ফৰমেট পেইণ্টাৰ ফৰমেট পেইণ্টাৰ কেতিয়া ব্যৱহাৰ কৰা হয় যেতিয়া কোনো শব্দৰ আমাৰ ফৰমেটিং টেক্সটৰ ফৰমেটটো কপি কৰিবলৈ হলে আমি ফৰমেট পেইণ্টাৰ ইউজ কৰিব পাৰো তাৰ কাৰণে ধৰি লওক মই প্ৰেগ্ৰাফ হেডিং এটাত ফন্ট ফেজ ব্যৱহাৰ কৰিলো কিবা এটা টাইমছ অফ ৰোমান দি দিছো সাইজ দি দিছো মই 16 আৰু কালাৰ ৰেড লগতে মই এটা আন্ডাৰলাইন দি দিছো এতিয়া সেম যেটো ফৰমেটিং আছে অৰ্থাৎ ফন্ট ফেজ হৈছে টাইমছ অফ ৰোমান সাইজ হৈছে 16 আন্ডাৰলাইন আৰু কালাৰ ৰেড এই গুটে ফৰমেটিংটো যদি মোক কপি কৰিবলৈ হয় তেতিয়া হলে মই ইয়াক সিলেক্ট কৰি ফৰমেট পেইণ্টাৰক ডাবল ক্লিক কৰো বা সিঙ্গল ক্লিক কৰিব পাৰো সিঙ্গল ক্লিক কৰিলে আপুনি এবাৰ ইউজ কৰিব পাৰে হেকাৰণে মই ডাবল ক্লিক কৰিছো আপোনাৰ পইণ্টাৰটোত এনেকে ব্ৰাছৰ সিম্বল আহিব আপোনালোকে জাস্ট এনেকে এপ্লাই কৰিলে হল এয়া দেখিছেনে এনেকে প্ৰেছ কৰিলে সেম ফৰমেটিং টাইমছ অফ ৰোমান আন্ডাৰলাইন ৰেড আৰু 16 সকলোবোৰ কপি হৈ যায় এয়া আকৌ শব্দ কপি নহয় এয়া হৈছে আমাৰ ফৰমেটিংটো গুটে ইয়াৰে হাজজাটো কপি হৈ যায় গটিকে আজিৰ ক্লাছত আশা ৰাখিছো আপোনালোকে বুজি পালে আৰু কিবা সন্দেহ থাকিলে বা কিবা ক'বলগীয়া থাকিলে কমেন্ট বক্সত নিশ্চয় জনাব মই চেষ্টা কৰিম আগলৈ ভালকে ক্লাছবোৰ কৰিম গটিকে ধন্যবাদ